উত্তৰ প্ৰদেশৰ মানকাপুৰত যি এই ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে তাৰ ইতিমধ্যে তথ্য বা গোটেই খবৰ আপোনালোকে লাভ কৰিছে, কিন্তু সেই শিহৰণকাৰী ঘটনাৰ স্বচক্ষুৱে এই বিশেষ অভিজ্ঞতা আহৰণ কৰা বিশেষ এহাল পিতৃ আৰু কন্যাক এই মুহূৰ্তত মই দেখিবলৈ সক্ষম হৈছোঁ। তেওঁলোকে সেই শিহৰণকাৰী ঘটনাৰ কিছু বৰ্ণনা আপোনালোকক এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে জনাব। ভণ্টি, কি হৈছিল গোটেই ঘটনাটো? এটা আচৰিত ঘটনা যদি চোৱা যায়, ৰেল যাত্ৰাৰ মাজত এটা চক খাব লগাৰ নিচিনা এটা পৰিৱেশ আছিলে। কি হৈছিলে? কি হৈছিলে মানে মই শুই আছিলোঁ, মই একো ভালকৈ গমেই নাপাওঁ। উঠিছোঁ, তাৰপিছত দেখিছোঁ মানুহখিনি ওপৰৰ পৰা পৰি আছে, চব মানে ট্ৰেইন পূৰা হিলি গ'ল আৰু তাৰ ৰেলৱে ট্ৰেকৰ পৰা পূৰা মানে উল্টি হৈ গ'ল, অকল আমাৰ ডিব্বাটো মানে বচি আছিলে। চণ্ডীগড়ৰ পৰা গুৱাহাটী ডিব্ৰুগড় অভিমুখী আছিলে, ক'লৈ যাম বুলি আহিছিলা ট্ৰেইনখনত? শিমলুগুৰি। শিমলুগুৰি মানে সোণাৰী ডিষ্ট্ৰিক্ট। আৰু সেই বিশেষ ৰেলখনৰ যাত্ৰী আছিলে এই পিতৃ কন্যা আৰু সেই শিহৰণকাৰী, সঁচাকৈ খুব আচৰিত আছিলে গোটেই অভিজ্ঞতা আপোনালোকৰ বাবে। এতিয়া কি কৰিব, ক'লৈ যাব? এতিয়া যোধালৈ যাম, তাত থাকিম ৰাতিটো, ৰাতি তাত থাকি তাৰ কালি চাওঁ কোনফালে পৰা সুবিধা হয়, তেতিয়াহে যাব পৰা হেৰি কৰিম। দুৰ্ঘটনাস্থলীত বহু পলম কৰি ৰেস্কিউ টীম গৈ পাইছে, আপোনালোকে তাৰ পৰা খোজকাঢ়ি আহিবলগীয়া হ'ল প্ৰায় 10-15 কিলোমিটাৰ এই মানকাপুৰলৈকে। কোন ঠাইত হৈছিলে এই ঘটনাটো, কেনেকুৱা তাৰ এলেকাটো, কেনেকুৱা আছিলে? এই গাঁৱৰ পথাৰৰ এলেকা, ইফালে কুঁহিয়াৰ খেতি, ইফালে কুঁহিয়াৰ খেতিৰ মাজতে হৈছে, খাল আছিলে বহুত ডাঙৰ খাল ছাইডত, কেইবাটা দিবা তাত পৰিলে বহু মানুহ ইনজিউৰ্ড হৈছে দেখিছা চাগে? হয় হয়। কি কি দেখিলা তাতে? মানুহখিনি পুৰা মানে চব কান্দি মেলি চিঞৰি আছে, এপিনে গৈছে আৰু মানে কোনো হেল্প কৰিব অহা নাই, মানে হেল্প কৰা কোনো মানুহ নাছিলে। পিছলৈ বহুত ট্ৰেইন আমি যোৱা দেখিলোঁ ৰেস্কিউ কৰিবলৈ গ'ল, তাৰপিছত বহুত প্ৰায় এঘণ্টামানৰ পিছতহে গৈছে, এঘণ্টা পলম হ'ল, অঁ এঘণ্টামান পাছতহে গৈছে। ক'ৰবাত আঘাত পাইছে নেকি বা? নাই, আমি আঘাত পোৱা নাই, আমাৰ বাচিলে, আমাৰ ডিব্ৰুগড়ত বাচিলে মানুহখিনি। কিমান মানুহ আছে এনেকুৱা অসমৰ, অসমীয়া গুৱাহাটীলৈ যোৱা, ডিব্ৰুগড়লৈ যোৱা? অঁ ডিব্ৰুগড়লৈ যোৱা আমাৰ হেৰি ডিব্ৰুগড়তে আছিলে, 4-5 জনমান মানুহ আছিলে আমাৰ ডিব্ৰুগড়ত। ডাঙৰ অভিজ্ঞতা যদি তোমাৰ জীৱনৰ ক'বলগীয়া হয়। এতিয়া অযোধ্যাত থাকিবা, গোটেই ৰুটবোৰ বন্ধ হৈ গৈছে, এতিয়াও আমি যদি জনাওঁ তেতিয়াহ'লে বস্তিৰ পৰা তাৰ পূৰ আগৰ ষ্টেচনটো আছিলে খড়গপুৰ, তাৰপাছত বস্তি, তাৰপিছত মানকাপুৰ, আৰু মানকাপুৰৰ আগত সেই গোণ্ডা নামৰ সেই জাংচনটো, অৰ্থাৎ সেই গোণ্ডাৰ পৰা প্ৰায় 17 কিলোমিটাৰ দূৰত্বত থকা সেই বিশেষ ষ্টেচনটো পোৱাৰ আগ মুহূৰ্তত সেই দুৰ্ঘটনাটো ঘটিছিল। ট্ৰেইন কেতিয়া ওলাইছিল চণ্ডীগড়ৰ পৰা? ৰাতি 11:35-ত। 11:35-ত আৰু কিমান সময়ত এক্সিডেণ্টটো হ'ল? দিনত দুটা, দিনত 2 বজাত। প্ৰায় কিমান সময় আপোনালোকে তাত আবদ্ধ হ'বলগীয়া হ'ল? প্ৰায় সেইখিনিৰ পৰা 7 কিলোমিটাৰমান খোজকাঢ়ি আহোঁতে কমেও 2 ঘণ্টামানেই লাগিলে আমাৰ, ইমানে মানে হেৰি দিগদাৰি পাইছোঁ আহোঁতে। কিমান মানুহ ইনজিয়ৰ্ড হৈছে দেখিছে? ইনজিয়ৰ্ড হৈছে ভালেমান মানুহ, খালত সোমাই গৈছে নে এতিয়া তাৰ ভিতৰত কিমান হৈছে সেইখিনিতো দেখা নাই। পথাৰ আছিল নেকি? কিমান মানুহ দেখিছে? ইনজিয়ৰ্ড হোৱা দেখা নাই মই, মানে এটাটো সোমাই গ'ল ন পুৰা খালত সোমাই গ'ল। এই ভয়ংকৰ শিহৰণকাৰী সেই দুৰ্ঘটনাৰ কিছু সাক্ষী তেওঁলোকৰ মুখেৰে আপোনালোকে শুনিছে, গতিকে অনুমান কৰক কিমান শিহৰণকাৰী আছিলে এই ৰেল দুৰ্ঘটনা। কাৰণ গুৱাহাটী অভিমুখী অৰ্থাৎ ডিব্ৰুগড় চণ্ডীগড় এই যিখন এক্সপ্ৰেছ, সেই এক্সপ্ৰেছখনে আজি লাইনচ্যুত হৈ দুৰ্ঘটনাত পতিত হৈছে। কিমান দবা বাগৰিলে, কিমান দবা দবা কৰা দেখিলে? 4-5টামান দেখিলোঁ আমি, তাৰপৰাতো গুচি আহিলোঁ আৰু। সিহঁতৰ তথ্য কিবা কিমান ঢুকাইছে, কিমান ঢুকাইছে কিবা গম পাইছে? ঢুকোৱাটো নাজানো, এনেই শুনিছোঁ 4-5জনমান ঢুকাইছে বুলি ৰাস্তাত আহি পেলাই। সঁচাকৈ আমি সেই বালেশ্বৰৰ যিটো উৰিষ্যাৰ দুৰ্ঘটনা, তাৰপিছত যদি চোৱা যায় তেতিয়াহ'লে আন এটা শিহৰণকাৰী ৰেল দুৰ্ঘটনা, যিটো ঘটনাই কিন্তু সমগ্ৰ ভাৰতবৰ্ষকে এক প্ৰকাৰ জোকাৰি গৈছে, পুনৰ ভাৰতীয় ৰেলৰ সেই নগ্ন ছবিখন পুনৰ পোহৰলৈ আহিছে। এয়া দোষী কোন বা গোটেই বিচাৰ প্ৰক্ৰিয়া ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে বিভিন্ন তদন্তৰ তেওঁলোকৰ সংস্থাসমূহক ইতিমধ্যে হেণ্ড অভাৰ কৰিছে, গতিকে পৰৱৰ্তী সময়ত আৰু আপডেট থাকিব, দৰ্শকসকলক আমি জনাই যাম।